নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ ছ' আজিৰ ভিতৰত আলোচনা কৰিম আছাম জি কে পাৰ্ট থ্ৰীৰ আলোচনা কৰিম আপোনালোকে যদি পাৰ্ট ওৱান আৰু পাৰ্ট টু ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি থৈছোঁ আপোনালোকে তাত গৈও চাব পাৰিব লগতে আপোনালোকে চেনেলটোত গৈয়ো চাব পাৰিব আৰু আপোনালোকে যদি পি ডি এফ লিংক বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ টেলিক টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হ'ব পাৰিব তাতে মই গোটেইখিনি প্ৰভাইড কৰোঁ আৰু এইখিনিতে কৈ থওঁ আপোনালোকে কুৱেশ্যনবিলাকৰ যদি এন্সাৰটো জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে এ বি চি ডি কুৱেশ্যন নাম্বাৰ ছিক্সটি ওৱানৰ পৰা আলোচনা কৰিছোঁ কুৱেশ্যন নাম্বাৰ ওৱানৰ পৰা থাৰ্টিলৈকে পাৰ্ট ওৱান ভিডিঅ'ত বনাই থোৱা আছে থাৰ্টিৰ পৰা কুৱেশ্যন নাম্বাৰ ছিক্সটিলৈকে পাৰ্ট টুত বনাই থোৱা আছে আজি ছিক্সটি ওৱানৰ পৰা ষ্টাৰ্ট কৰিম ছ' আজিৰ ভিতৰত বিছটা কুৱেশ্যন আলোচনা কৰিম এতিয়া প্ৰথম কুৱেশ্যনটোত আছে অসম সাহিত্য সভাৰ বৰ্তমানৰ সভাপতি কোন অপশ্যনবিলাক দিয়া আছে কুলধৰ শইকীয়া ৰীতা চৌধুৰী ধ্ৰুৱজ্যোতি বৰা আৰু ইমৰাণ শ্বাহ দিয়া আছে ইয়াৰ শুদ্ধ অন্তটো হৈছে অপশ্যন নাম্বাৰ এইটো কুলধৰ শইকীয়া হৈছে অসম সাহিত্য সভাৰ বৰ্তমানৰ বৰ্তমানৰ সভাপতি মনত ৰাখিব কুলধৰ শইকীয়া নেক্সট কুৱেশ্যন অসম আৰক্ষীৰ বৰ্তমানৰ সঞ্চালক প্ৰধান কোন হয় অপশ্যনবিলাক চাওক আপোনালোকে নিজে এবাৰ চাই ল'ব আৰু আপোনালোকে কমেণ্ট কৰি জনাবলৈ চাব যাতে আপোনালোকে নিজকে পৰীক্ষা কৰি চাব পাৰে ছ' ইয়াৰ শুদ্ধটোৰটো হৈছে ভাস্কৰজ্যোতি মহন্ত হৈছে অসম আৰক্ষী বৰ্তমানৰ সঞ্চালক প্ৰধান অসম আৰক্ষীক কোনটো বিভাগৰ নিয়ন্ত্ৰণত অপশ্যনবিলাক দিয়া আছে বন বিভাগ গৃহ বিভাগ বিত্ত বিভাগ স্বাস্থ্য বিভাগ ইয়াৰ শুদ্ধহঁতৰটো হৈছে অপশ্যন নাম্বাৰ বিটো গৃহ বিভাগত অন্তৰ্ভুক্ত ঠিক আছে অসম আৰক্ষী গৃহ বিভাগত পৰে অসমত কিমানখন পুলিচ জিলা আছে অপশ্যনবিলাক দিয়া আছে থাৰ্টি থ্ৰী থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ থাৰ্টি ওৱান দিয়া আছে অসম আৰক্ষী ট'টেল মুঠ জিলা আছে পুলিচ জিলা আছে থাৰ্টি ফাইভখন ঠিক আছে জিলা এখনৰ মুখ্য পুলিচ বিষয়া কোন অপশ্যনবিলাক চাওক আৰক্ষী অধীক্ষক আৰক্ষী আয়ুক্ত আৰক্ষী পৰিদৰ্শন আৰক্ষী পৰিদৰ্শক আই জি ইয়াৰ শুদ্ধটোতো হৈছে এখন পুলিচৰ জিলা এখনৰ মুখ্য পুলিচ বিষয়া হৈছে আৰক্ষী অধীক্ষক মানে এছ পি অসম পুলিচৰ কামাণ্ডো বাহিনীটোৰ নাম কি অপশ্যনবিলাক দিয়া আছে ব্লেক পেন্থাৰ ব্লেক কেট ব্লেক টাইগাৰ এন এছ জি এয়া শুদ্ধটো হৈছে ব্লেক পেন্থাৰ হৈছে অসম পুলিচৰ কামাণ্ডো বাহিনীটোৰ নাম অসম পুলিচৰ কামা কামাণ্ডো বাহিনীটোৰ নাম হৈছে ব্লেক পেন্থাৰ চ' মনত ৰাখিব অসম পুলিচৰ কিমানটা বেটেলিয়ান এ পি বি এন আছে অসম পুলিচৰ চৈধ্যটা আছে এ পি বি এন ঠিক আছে ফৰ্টিনটা আছে চৈধ্যটা নেক্সট কুৱেশ্যন প্ৰথম অসম আৰক্ষী বেটেলিয়নৰ মুখ্য কাৰ্যালয় ক'ত ইয়াৰটো হৈছে শিৱসাগৰত প্ৰথম অসম আৰক্ষী বেটেলিয়নৰ মুখ্য কাৰ্যালয় হৈছে শিৱসাগৰ শিৱসাগৰ অসমত কিমানটা পুলিচ ৰেঞ্জ আছে পুলিচ ৰেঞ্জ অসমত সাতটা আছে ঠিক আছে অসমত পুলিচ ৰেঞ্জ আছে সাতটা অসম আৰক্ষী কিমানটা আই আৰ মানে ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান আছে নটা আছে অসম আৰক্ষীৰ নটা ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান আছে নটা আছে অসম আৰক্ষীত আৰক্ষী বিভাগত মুঠ অনুমোদিত পদ কিমান মুঠ অনুমোদিত পদ হৈছে ছিক্সটি ফ'ৰ থাউজেণ্ড নাইন হাণ্ড্ৰেড নাইণ্টি এইট চৌষষ্ঠি হাজাৰ নশ আঠান্নব্বৈটা পদ অসমৰ কোনখন নগৰত আৰক্ষী আয়ুক্তালয় পুলিচ কমিশ্যনাৰেট আছে এউটাৰটো হৈছে গুৱাহাটীত আছে পুলিচ কমিশ্যনাৰেট ক'ত আছে গুৱাহাটীত আছে চ' মনত ৰাখিব খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গুৱাহাটীত আৰক্ষী আয়ুক্তালয় পুলিচ কমিচনাৰেট কেতিয়া স্থাপন কৰা হৈছিলে গুৱাহাটীত দুহেজাৰ পোন্ধৰ চনত পুলিচ কমিশ্যনাৰেট মানে আৰক্ষী আয়ুক্তালয় স্থাপন কৰা হৈছিলে দুহেজাৰ পোন্ধৰ চনত টু থাউজেণ্ড ফিফটিনত অসম পুলিচে ব্যৱহাৰ কৰা ৰিঅট কণ্ট্ৰল গাড়ীখনৰ নাম কি অসমবিলাক চাওক ব্ৰ বৰ্জ দিয়া আছে চক্ৰত হৰ আৰু জিপচি দিয়া আছে ইয়াৰ শুদ্ধটো হৈছে বৰ্জ হৈছে অসম পুলিচে ব্যৱহাৰ কৰা ৰিঅট কণ্ট্ৰ'ল গাড়ীখনৰ নামটো হৈছে বৰ্জ নৰ্থ ইষ্ট পুলিচ একাডেমী ক'ত অৱস্থিত নৰ্থ ইষ্ট পুলিচ পুলিচ একাডেমী আছে শ্বিলঙত নৰ্থ ইষ্ট পুলিচ একাডেমী শ্বিলঙত অৱস্থিত আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় ক'ত আছে আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় আছে দেৰগাঁৱত আছে অপশ্যন নাম্বাৰ এইটো অসমত কিমানটা পুলিচ প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে অসমত চাৰিখন আছে চাৰিখন আছে পুলিচ প্ৰশিক্ষণ প্ৰতিষ্ঠান ছমন ৰাখিব কিমানখন আছে চাৰিখন আছে অসম পুলিচ অসম পুলিচৰ কামাণ্ডো বেটেলিয়ানৰ মুখ্য কাৰ্যালয় ক'ত আছে অসম পুলিচৰ কামাণ্ডো বেটেলিয়ানৰ মুখ্য কাৰ্যালয় আছে মান্দাকাটা ছমন ৰাখিব মান্দাকাটাত আছে অসম পুলিচৰ কামাণ্ডো বেটেলিয়ান এ পি টি চি কেতিয়া স্থাপন কৰা হৈছিলে এ পি এ পি টি চি কামাণ্ডো বেটেলিয়ান স্থাপ স্থাপন কৰা হৈছিলে নাইনটিন নাইণ্টি ছিক্সত ঊনৈছশ ছয়ান্নব্বৈ চনত অসম পুলিচ টাস্ক ফ'ৰ্চ এ পি টি এফৰ মুখ্য কাৰ্যালয় ক'ত আছে আচলতে প্ৰথম অসম পুলিচ টাস্ক ফ'ৰ্চ এ পি টি এফৰ মুখ্য কাৰ্যালয় ক'ত আছে ইয়াৰ শুদ্ধটোতো হৈছে গোৱালপাৰাত আছে গোৱালপাৰাত আছে চ' ধন্যবাদ আজিৰ ভিডিঅ'ত আমি বিছটা কুৱেশ্যন আলোচনা কৰিলোঁ সেইটো ভিডিঅ' পাৰ্ট থ্ৰী ভিডিঅ' হয় আছাম জি কে ভিডিঅ' হয় ছ' এইখিনিতে কৈ থওঁ আপোনালোকক বহুতেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই ছ' আপোনালোকে যদি মোৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' আজিলৈ ইমানতে ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ